আজিৰ পৰা ডেৰমাহমানৰ আগৰ কথা ছোৱালীজনীক লগত লৈ মই গাঁৱৰে তিনিআলিৰ মূৰত থকা দোকানখনলৈ বুলি ওলাই গ'লোঁ কেইটামান ঘৰৰ দৰকাৰী বস্তু আনিবৰ কাৰণে দোকানত গৈ বস্তুখিনি লৈ ছোৱালীজনীক কেইটামান বৰ্তন আৰু এটা চিপ্ছৰ পেকেট হাতত তুলি দিলোঁ আচৰিতভাৱে তাই মোক ক'লে যে পাপা সৰুটো খোৱা তাই যিখিনি বস্তু লৈ আঙুলি দেখুৱাই মোক ক'লে যে সৰুটো খোৱা সেইখিনি দেখিয়ে মই আচৰিত হ'লোঁ তাই মোক গুটখা পেকেটলৈ আঙুলিয়াই দি কৈছে যে পাপা সৰুটো খোৱা মই তাইক ক'লোঁ যে সেইটো নাখায় বেয়া বস্তু তাইৰ উত্তৰত কি ক'লে জানেনে তাই ক'লে যে চবেই খায় দেখোন মই আচৰিত হ'লোঁ এইকাৰণে যে মই নিজে বা মোৰ ঘৰৰ আন কোনো মানুহে কিন্তু মোৰ আজিলৈকে তেনেকৈ গোটখা পেকেট খোৱা দেখা নাই যদিও তাই ঘৰত এইদৰে গোটখা খোৱা দেখা নাই কিন্তু যেতিয়া বাহিৰলৈ ওলাই যায় হয়তো মুখত গোটখা ভৰাই মুখ পকাই থকা মানুহ হয়তো তাই বহুত দেখিছে আৰু কথাবোৰ তাইৰ মনত ৰৈ গৈছে যিহেতু শিশুসকলৰ এই বয়সত মন মগজু বৰ তীক্ষ্ণ আৰু যি দেখে তাকেই মনত ৰাখি থয় কথাটো হ'ল গোট খা খোৱাৰ সময়ত হয়তো আপুনি নিজকে অযধদেৱ বুলি ভাবিব পাৰে কিন্তু যেতিয়া কণ কণ ল'ৰা ছোৱালীবিলাকে সেইখিনি বস্তু দেখে তেওঁলোকো কিন্তু সেই তেনেকুৱা বেয়া বস্তুবোৰৰ প্ৰতি আকৰ্ষিত হৈ পৰে আপুনি যদি যিকোনো এটা ৰাজহুৱা স্থানলৈ যায় আপুনি দেখা পাব যে যেনি তেনি গোটখাৰ পিক আচলতে যিসকলে খায় এৰিব পাৰিলে ভাল আৰু যদি নোৱাৰে খাওক আছুতীয়াকৈ খাওক কিন্তু এটা কথা লক্ষ্য ৰাখিব লাগে যে সৰু সৰু ল'ৰা ছোৱালীবোৰৰ আগত তেনেকৈ গোট খাই হওক চিগাৰেটেই হওক বা যিকোনো মাদ্ৰ দ্ৰব্য হওক সৰু ছোৱালীৰ পৰা আঁতৰাই ৰাখিব নহ'লে তেওঁলোকেও সদায় দেখি দেখি তেনে বেয়া বস্তুবোৰৰ প্ৰতি আকৃষ্ট হৈ পৰিব আৰু সেইটো সমাজৰ কাৰণে কিন্তু খুবেই ক্ষতিকাৰক